নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো এণ্ড গাইডৰ এই বিশেষ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, অসমৰ শিক্ষা বিভাগৰ বাবে এটা অত্যন্ত ভাল খবৰ আহি পৰিছে। আজি অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে এই বহুত ভাল খবৰটো জনাইছে। আপোনালোকক এই ভিডিঅ'টোত এই ভাল খবৰটোৰ ইনফৰ্মেশ্যনখিনি চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিব, লগতে ভিডিঅ'টো সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই ভাল খবৰটো লাভ কৰিব পাৰে। ছাৰ বাইদেউসকল, আমাৰ এই চেনেলটো আপুনি যদি নতুনকৈ চাই আছে তেনেহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা ৰাখিলোঁ। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, চৰকাৰী বিদ্যালয়সমূহৰ এটা দুৰ্নাম আছে যে এই চৰকাৰী বিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰীৰ সংখ্যা দিনক দিনে কমি আহিছে। কিন্তু আজি আপোনালোকক এটা অত্যন্ত ভাল খবৰ দিব খুজিছোঁ, চৰকাৰী শিক্ষাখণ্ডত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান বাঢ়িছে তথ্য সহকাৰে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। ছাৰ বাইদেউসকল, এইটো হৈছে অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে তেখেতৰ টুইটাৰ হেণ্ডেলত প্ৰকাশ কৰা এটা বিশেষ পোষ্ট। ইয়াত লিখিছে, গ্ৰছ এনৰোলমেণ্ট ইন গভৰ্ণমেণ্ট স্কুলছ অৱ আছাম হেজ বিন এ ৰেপিড ইনক্ৰিজ ডিউ টু দ্য ভেৰিয়াছ ইনিচিয়েটিভছ অৱ দ্য ষ্টেট গভৰ্ণমেণ্ট। The number of students in class 9 registered with SEBA has jumped from 4.3 lakh in 2021 to 4.9 lakh in 2022. Aru likhise, this signifies decrease in dropout rate in transition from class 8 to class 9, which is a meaningful achievement. অৰ্থাৎ ছাৰ বাইদেউসকল, অসম চৰকাৰে অসমৰ শিক্ষাখণ্ডৰ বাবে গ্ৰহণ কৰা বিভিন্ন ধৰণৰ পদক্ষেপৰ বাবে চৰকাৰী শিক্ষাখণ্ডত অৰ্থাৎ চৰকাৰী বিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰীৰ সংখ্যা বৃদ্ধি হৈছে বুলি কোৱা হৈছে। ক্লাছ নাইনত ছাত্ৰ ছাত্ৰীসকলে যি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে সেই ৰেজিষ্ট্ৰেশ্যনৰ সংখ্যাটো আছিলে 2021 চনত 4.3 লাখ আৰু 2022 চনত বৰ্তমান সেই সংখ্যাটো বৃদ্ধি হৈ 4.9 লাখ হৈছে বুলি এই পোষ্টটোত কোৱা হৈছে। গতিকে ছাৰ বাইদেউসকল, এইটো চৰকাৰী বিদ্যালয়ৰ লগতে চৰকাৰী শিক্ষকসকলৰ বাবে এটা অত্যন্ত ভাল খবৰ, কাৰণ চৰকাৰী বিদ্যালয়সমূহৰ যি গৰিমা লাঘৱ হৈছিল সেই গৰিমা পুনৰ ঘূৰি আহক, আমি তাকেই কামনা কৰিছোঁ। গতিকে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টোৰ পৰা উপকৃত হ'ব পাৰিব। যদিহে ভিডিঅ'টো ভাল পাইছে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিব, লগতে সকলো শিক্ষক বন্ধুৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে এই ভাল খবৰটো লাভ কৰিব পাৰে। শিক্ষা বিভাগৰ এনেধৰণৰ সকলো গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো এণ্ড গাইড। ধন্যবাদ।